সমূহ সমৰত এতিয়া ইজৰাইল আৰু ইৰাণ। প্ৰথমে ইৰাণে আক্ৰমণ কৰে, ইৰাণে শনিবাৰে আক্ৰমণ কৰিছিল আৰু তাৰ পিছতে এতিয়া শাহিদ ড্ৰোন দ্বাৰা ইৰাণে আক্ৰমণ কৰিছে ইজৰাইল। অৱশ্যে ইতিমধ্যে ইজৰাইলৰ তৰফৰ পৰা কোৱা হৈছে যে যেনেধৰণে আক্ৰমণ কৰা হৈছে, ইৰাণে যি ড্ৰোনেৰে আক্ৰমণ কৰিছে, ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰিছে, সেয়া ইতিমধ্যে ইজৰাইলৰ তৰফৰ পৰা জনোৱা হৈছে যে তেওঁলোকে সেয়া বিফল কৰিবলৈ সক্ষম হৈছে। কিন্তু যিয়ে নহওক, এক প্ৰকাৰ এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। ইৰাণ ইফালে ইৰাণে যেনেধৰণে আক্ৰমণ কৰিছে, কাৰণ ইৰাণে আক্ৰমণ কৰাৰ পিছতে এতিয়া ইজৰাইলত এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে, ভয় খাইছে, আতংকিত হৈ পৰিছে তাৰ জনতা। ইফালে বিভিন্ন ঠাইৰ পৰা, অন্যান্য দেশসমূহৰ পৰা ইজৰাইল ভ্ৰমণৰ ক্ষেত্ৰতে বা ইৰাণৰো ভ্ৰমণৰ ক্ষেত্ৰতে বাধা আৰোপ কৰা হৈছে। মুঠৰ ওপৰত এবাৰ যিধৰণে হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ পিছতে, কাৰণ তেতিয়া উমি উমি জ্বলিছিল ইৰাণ, তেতিয়াই উমি উমি জ্বলিছিল, তেতিয়াই প্ৰশ্ন হৈছিলে যে হামাছক কোনে প্ৰশিক্ষণ দি আছে, ইৰাণে ক্ষেপণাস্ত্ৰৰ পৰা মাৰণাস্ত্ৰৰ পৰা অস্ত্ৰ শস্ত্ৰ সহজে সহায় কৰি আছে, সেই কথাবোৰ তেতিয়া স্পষ্ট হৈ গৈছিলে। অৱশ্যে তেতিয়া প্ৰত্যক্ষভাৱে কথাখিনি মানি লোৱা হোৱা নাছিল। ইফালে ইৰাণ যিহেতু এই ক্ষেত্ৰত যথেষ্টখিনি তেওঁলোকেও ক্ষোভত আছিলে, ইজৰাইলৰ প্ৰতি তেওঁলোকৰ ক্ষোভ আছিল, কাৰণ ইজৰাইলে পূৰ্বতে তেওঁলোকক আক্ৰমণ কৰিছিল। গতিকে তাৰে যেন প্ৰতিশোধস্বৰূপে এইবাৰ এনেধৰণে দেখিবলৈ পোৱা গৈছে ইৰাণে আক্ৰমণ কৰিছে। ইৰাণে কেনেধৰণে আক্ৰমণ কৰিছে, ইৰাণে ৰাতিটোৰ ভিতৰতে 300টা ক্ষেপণাস্ত্ৰ নিক্ষেপ কৰে, অধিক ড্ৰোন নিক্ষেপ কৰে, 99% ড্ৰোন আক্ৰমণত ব্যৰ্থ কৰা হৈছে বুলি ইতিমধ্যে ইজৰাইলে দাবী কৰিছে। ইৰাণে শনিবাৰে ইজৰাইলৰ বিৰুদ্ধে প্ৰথমে প্ৰত্যক্ষ সামৰিক আক্ৰমণ আৰম্ভ কৰিছে। ইজৰাইলৰ সেনাই কয় যে ইৰাণে ইজৰাইলৰ ফালে 100ৰো অধিক বোমা কঢ়িয়াই নিয়া ড্ৰোন নিক্ষেপ কৰিছে। আনহাতে ইৰাণে দাবী কৰিছে যে তেওঁলোকে বহুত বেছি ধ্বংসাত্মক বেলিষ্টিক মিছাইল আৰু ক্ৰুইজ মিছাইলো নিক্ষেপ কৰিছে। চলিত সপ্তাহৰ আৰম্ভণিতে ইজৰাইলে ছিৰিয়াত থকা ইৰাণৰ কনচুলেট বিমান আক্ৰমণ কৰি ধ্বংস কৰাৰ পিছতে ইৰাণে ইজৰাইলক আক্ৰমণ কৰাৰ ভাবুকি দিছিল। প্ৰকৃততে এই যি ক্ষোভৰ জুই, সেয়া উমি উমি জ্বলি আছিলে বহু আগৰে পৰা। আৰু তাৰপিছত যেতিয়া ইজৰাইলে আক্ৰমণ কৰিলে, ইজৰাইলে তেওঁলোকৰ কনচুলেট বিমান আক্ৰমণ কৰিলে, তাৰপিছতে সেই ক্ষোভৰ জুই এনেধৰণে বহিঃপ্ৰকাশ ঘটিলে। আৰু ইৰাণে এতিয়া দাবী কৰিছে তেওঁলোকে অত্যাধুনিক যিসমূহ মাৰণাস্ত্ৰ আছে বা যিসমূহ ক্ষুদ্ৰ ক্ষুদ্ৰ ড্ৰোন আছে, সেয়া দি তেওঁলোকে আক্ৰমণ কৰিছে। অৱশ্যে ইজৰাইল নিজৰ স্থিতি টটল হৈ আছে। ইজৰাইলে কৈছে যে তেওঁলোকে ব্যৰ্থ কৰিছে সেই ড্ৰোন আক্ৰমণো। দেওবাৰে পুৱা ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীয়ে এক বিবৃতিত কয় যে ইৰাণৰ পৰা নিক্ষেপ কৰা ক্ষেপণাস্ত্ৰৰ বিপুল সংখ্যক ইজৰাইলৰ সীমান্তৰ বাহিৰতে ব্যৰ্থ হৈছে। ইজৰাইল ইৰাণৰ উত্তেজনাৰ মাজতে ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদে কয় যে হামাছে গাজাত যুদ্ধবিৰতি প্ৰস্তাৱ নাকচ কৰিছে। ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদ দেওবাৰে কয় যে পেলেষ্টাইনী উগ্ৰপন্থী সংগঠন হামাছে গাজাৰ যুদ্ধত যুদ্ধবিৰতিৰ বাবে আন্তঃৰাষ্ট্ৰীয় মধ্যস্থতাকাৰী শেহতীয়া প্ৰস্তাৱ নাকচ কৰিছে। প্ৰস্তাৱ প্ৰত্যাখ্যান কৰা কাৰ্য প্ৰমাণ কৰে যে গাজাত হামাছৰ মুৰব্বী য়াহিয়া ছিনোৱাৰে মানৱীয় চুক্তি আৰু পণবন্দী মুকলি নিবিচাৰে। শেহতীয়াকৈ ইৰাণৰ সৈতে হোৱা উত্তেজনাৰ সুযোগ ল'ব বিচাৰিছে হামাছ। আৰু যেন সেয়াই হ'বলৈ গৈ আছে, কাৰণ প্ৰথম অৱস্থাত হামাছে যুদ্ধবিৰতি বিচাৰিছিলে আৰু তাৰপিছতে এতিয়া যিহেতু যুদ্ধবিৰতি প্ৰত্যাখ্যান কৰা হৈছে, গতিকে তেনে ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত হামাছ এতিয়া শক্তিশালী হৈ পৰিছে। হামাছ কিয় শক্তিশালী হৈ পৰিছে, কাৰণ ইৰাণে এতিয়া উপৰ্যুপৰি ইজৰাইলক যেতিয়া আক্ৰমণ কৰিবলৈ লৈছে আৰু আগৰে পৰা কোৱা হয় যে ইৰাণৰ এটা সহযোগিতা হামাছৰ প্ৰতি আছে, গতিকে তেনে ক্ষেত্ৰত এক শক্তিয়ে যেন হামাছক পুনৰ এবাৰ এনেধৰণে আক্ৰমণ কৰিবৰ বাবে বা এটা শক্তিশালী স্থিতিত আহিবৰ বাবে সহায় কৰিছে নেকি। ইজৰাইল ইৰাণৰ উত্তেজনাক লৈ লেবানন স্থিত উগ্ৰপন্থী সংগঠন হিজবুল্লাই দেওবাৰে কয় যে ইজৰাইলক লক্ষ্য কৰি গোলান হেটছৰ ফালে নতুনকৈ ৰকেট নিক্ষেপ কৰা হৈছে। মধ্যপ্ৰাচ্যলৈ এতিয়া অশনি সংকেত নামি আহিছে। ইৰাণে আৰম্ভ কৰিলে ইজৰাইল আক্ৰমণ, ইজৰাইলৰ দিশে শতাধিক শ্বাহিদ ড্ৰোন প্ৰক্ষেপ কৰিছে ইৰাণে। নিশাৰ মাজ আকাশত এনেধৰণে তীৰ বিৰাই জিলিকি উঠিছে। ইৰাণে ইজৰাইললৈ প্ৰক্ষেপ কৰা শতাধিক ড্ৰোন ইৰাকৰ আকাশত দেখা গৈছে। ইৰাণৰ এই মানৱবিহীন ক্ষুদ্ৰ যুদ্ধাস্ত্ৰই প্ৰক্ষেপৰ 9 ঘণ্টাৰ অন্তত ভেদ কৰে ইজৰাইলৰ লক্ষ্যস্থান। আৰু ইফালে ইজৰাইলে কৈছে যে যি যেনেধৰণে ড্ৰোন আক্ৰমণ কৰা হৈছে, সেইসমূহ আক্ৰমণ কিন্তু সীমাৰ বাহিৰতে ব্যৰ্থ কৰা হৈছে। অৱশ্যে এয়া ইজৰাইলৰ তৰফৰ পৰা কোৱা কথাহে। এতিয়া দেখিবলৈ পোৱা গৈছে, এফালে যদি চোৱা যায় তেতিয়াহ'লে শত্ৰুপক্ষ কিন্তু যথেষ্ট শক্তিশালী স্থিতিত আছে, কাৰণ ইৰাণৰ সহযোগিতা আছে, সহায় আছে, তাৰোপৰি ইৰাণে আক্ৰমণ কৰিছে। লক্ষণীয়ভাৱে যুদ্ধাস্ত্ৰৰে চহকী ৰাছিয়াইও ইৰাণৰ পৰা ক্ৰয় কৰিছিল শ্বাহিদ ড্ৰোন। শ্বাহিদ ড্ৰোনেৰে ৰাছিয়াই ইউক্ৰেইনৰ ভিন্ন স্থানত আক্ৰমণ কৰিছিল। নিম্ন উচ্চতাৰ বাবে আকাশমাৰ্গ প্ৰতিৰোধী ব্যৱস্থাৰ দৰে প্ৰত্যাহ্বান হৈ উঠে শ্বাহিদ ড্ৰোন, কিন্তু ইজৰাইলৰ অত্যাধুনিক আকাশমাৰ্গ প্ৰতিৰোধী ব্যৱস্থাই প্ৰতিহত কৰিলে ইৰাণৰ শ্বাহিদ ড্ৰোন। ইৰাণৰ এনে ইজৰাইল আক্ৰমণৰ আশংকাতে এতিয়া ভাৰতকে ধৰি কেইবাখনো দেশে নিজ দেশৰ নাগৰিকক ইজৰাইল ভ্ৰমণত বাধা আৰোপ কৰিছে।
ভাৰত ফ্ৰান্স ৰাছিয়া ব্ৰিটেইন পোলেণ্ডে নিজ নিজ দেশৰ নাগৰিকক ইজৰাইল ভ্ৰমণত বাধা আৰোপ কৰিছে কেৱল ইজৰাইলে নহয় ইজৰাইলৰ দখলত থকা পেলেষ্টাইনৰ অন্তৰ্গত অঞ্চললৈ ভ্ৰমণত নিষেধাজ্ঞা জাৰি কৰা হৈছে প্ৰতিখন দেশে নিজ নিজ দেশৰ নাগৰিকৰ সুৰক্ষাৰ বাবে এই বাধা আৰোপ কৰিছে মুঠৰ ওপৰত বৰ্তমান ইজৰাইল ভ্ৰমণ বা তেনেধৰণে ইৰাণ ভ্ৰমণ বা তেনেকুৱা ধৰণৰ যিবোৰ ভ্ৰমণসূচী থাকিব পাৰে বা কোনো লোক যদি তাত যিহেতু কৰ্মসূত্ৰে আছেগৈ গতিকে তেওঁলোকক বৰ্তমান বাধা প্ৰদান কৰা হৈছে প্ৰত্যেকখন দেশে বাধা প্ৰদান কৰিছে সেয়া ভাৰত হওক ফ্ৰান্স হওক গ্ৰীচ হওক সকলোৱে বাধা প্ৰদান কৰিছে যাতে কোনো ধৰণে তেওঁলোকে তালৈ যাতায়াত নকৰে বা নাযায় কাৰণ যিকোনো এটা পৰিস্থিতিৰ উদ্ভৱ হ'ব পাৰে যি পৰিস্থিতিত হয়তো তেওঁলোক তাত আবদ্ধ হৈ থাকিবলগীয়া হ'ব পাৰে গতিকে আগতীয়াকৈ সাৱধান কৰি দিয়া হৈছে কিন্তু যিয়ে নহওক যে আৰু এখন যুদ্ধৰো সম্ভাৱনা প্ৰকট হৈ পৰিছে এই যুদ্ধ উমি উমি জ্বলিয়ে আছে এতিয়া ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিছে